আহিলে লুডু লৈ খেলা খেলবা। চাওক কালারটো চেঞ্জ হৈ গৈছে, আঞ্জাখান রেডি হয়ে গেছে। চাকসুন ফ্রেন্ডস কি হয়ে গেল মো চকুটো শীতল মাসে দি কেনে করে আজি লুডু খান বেলেগ কিয় কেঞ্চিছে নাকি? মই হোৱাইট টিপ মাৰি দিছিলোঁ, কি হ'ল? মই মানে খেলাৰ কথা ক'লে যোনে হওক খেলাৰ কথা সুধিলে নেখেলোঁ বুলি ক'ব নোৱাৰোঁ, এইটো এটা মোৰ দুৰ্বলতা। খেলা খেলি এইটো হৈছেতো ঠিক, এই দেখোন কি গুটি, এইটো ভাঙা চিঙা, এটা কি হ'ল চৌক তাতে কেনে কৰে লম্বা ছিক্স মারবো হি ফোর ছিক্স নপরি এবার সিটিং নকরবা কিন্তু আজি মোর লগত দিলা ছিক্স হয়ে গেল। তুমি খাতে গেলা মই জিতলু। হ্যালো ফ্রেন্ডস, ওয়েলকাম টু নাইশো মোর চ্যানেল সঙ্গীতাস ব্লগ এন্ড পাকঘরলে। আর বর্তমান মই যাই আছো পাকঘরে। মই আজি বনাবা লৈছো চেঙেই টেঙা, মানে টেঙেচি শাক। আপোনালোকৰ ফালে কি কয় মই নাজানো। চিতল মাছে দি চেঙেৰি টেঙাৰ আঞ্জা দুই টুকুৰা মাছ এইকাৰণে লৈছোঁ, যিহেতুকে বাবা নাই খুৰীয়াহঁতৰ ঘৰত ভাত খাব, সেইকাৰণে আমি দুজনে দুই টুকুৰাই লৈ লৈছোঁ। আপোনালোকৰ ফালে কি কয় বাৰু জনাবচোন। কেৰাহীত মই গৰম পানী হ'ব দিছোঁ, পানীখিনি গৰম হৈছেয়ে। আৰু এইখিনি শাকৰ বাচাৰ কোনো কথা নাই, ভালকৰি চাফা কৰি ধুই চেক কৰি লৈছোঁ আৰু পানী দি দিছোঁ। পানী গৰম পানী দিয়াৰ লগে লগে ইয়াৰে কালাৰটো চেঞ্জ হৈ যায়। চাবচোন চাওক কালাৰটো চেঞ্জ হৈ গৈছে, এই চাওক কালাৰটো কেনেকৈ চেঞ্জ হৈ গৈছে, ব্ৰাউন হৈ গৈছে কালাৰটো লপাতি দিয়াৰ লগে লগে। আৰু মই গেছটো অফ কৰি দিম, এবাৰ এইখিনি ঠাণ্ডা হোৱাৰ কাৰণে থৈ দিম চাইডত। প্ৰয়োজন অনুপাতে মিঠাতেল দি লৈছোঁ। মই মাছ দুটুকুৰা মই ৰঙচুৱা কৰি ভাজি ল'লোঁ, এয়া ভাজা হৈ গ'ল। আৰু এইখিনি মই এবাৰ ঠাণ্ডা হৈ গৈছে ভালকৈ খুচি ল'ম, খুচি খুচি একেবাৰে ইয়াৰ সিঠাখিনি মই উইলি ল'ম। আৰু সিঠাখিনি নালাগিলে সিঠাখিনি ফেলে দিম, আৰু মাত্ৰ ইয়াৰে জোলটো লাগিব। একেখিনি তেলতে মই শুদ্ধা শুকনা জ্বলা আৰু অলপমান বেহৰ দি এইখিনি চম্ভাৰ মাৰি দিছোঁ, আৰু লগতে নিমখ আৰু ৰংগুড়াও দি দিছোঁ। এক উতল অহাৰ লগে লগে মই ইয়াতে মাছ দুটুকুৰা দি দিম, মাছ দুটুকুৰা দি দিছোঁ। টেঙেচি শাক কিন্তু স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী, কিয়নো গ্ৰহণী আৰু পেটৰ অন্যান্য ৰোগৰ কাৰণে বহুত উপকাৰী, কফ আৰু অৰ্খৰ কাৰণেও বহুত ভাল, প্ৰস্ৰাৱৰ দুখো কিন্তু নিৰাময় এই টেঙেচি শাকে। আৰু আপোনালোকে মাছ নেদাকৰিও খাব পাৰে, আলুৰ লগতে এইখন আঞ্জা খাই বহুতেই ভাল লাগে, বহুত টেষ্টি হয়। আৰু বেছি যোগাৰো নালাগে, গৰম দিনত এই আঞ্জাখন খাব লাগে, স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। ডাঠ হৈ আহিলে মই টেষ্ট অফ কৰি দিম। এই প্ৰভুৱে আহি পাইছে খুৰাখাৰৰ পৰা ভাত পানী খাই, ফালে ঘূৰি চৰি দাঙি একেবাৰে টিভি চাই আছে। আৰু এইখিনি হৈছে পুৰণা স্কুলৰ কিতাপ, যিখিনি আছিল নালগা যা বছৰৰ কিতাপখিনি এনেকৈ থৈ দিছোঁ, দিভানত ভৰাই থৈ দিব লাগিব। এই গোটা জিৰা ধুই মেলি দিছিলোঁ ৰ'দত, সেইকেইদিন ৰ'দটো পূৰা কাঢ়া দি আছে ন, সেইকাৰণে। আৰু ধনিয়াৰ গুড়া, জিৰাৰ গুড়া আৰু গৰম মছলা মই ঘৰতে আনি গুড়া কৰি থৈ দিওঁ, দোকানৰ কিনাটো ব্যৱহাৰ নকৰোঁ। ঘৰতে বনাই যদি মানে আঞ্জাত দিয়ে আঞ্জাখন বহুত টেষ্ট হয়। You know just what you do to me. Play my emotions like a pair of puppet strings. Did it ever occur to you my heart's more than a two? এই ফুল কেইপাহ চাওকচোন কি ধুনীয়াকৈ ফুলিছে, একেবাৰে পেপাৰৰ নিচিনা। আৰু এইপাত হৈছে গন্ধৰাজ, আৰু গন্ধৰাজটোৰ কাহিনী মানে কি ক'ম। আৰু এইকেইটা কলি, সৰু সৰু কলি আহি আছে ফুলবোৰ লগতে কেইটা, গধূলিবেলাৰ সময়ত ইমান ধুনীয়া গন্ধ লৈকে। আৰু এইখিনিক মই কাগজ ফুল বুলি কওঁ। এই ফুলপাতৰ আচল নাম কি ক'বচোন মই মানে নাজানো, সৰুৰে পৰা কাগজ ফুল বুলিয়েই শুনি আহিছোঁ। আৰু ইয়াতে এইজোপা হৈছে ডাঙৰ গছ, মই একপাত সৰু ঠানি আনি ৰুই দিছিলোঁ এখন ধাবাত যাওঁতে, ধাবাৰ কৰ্মচাৰীয়ে মোক ভাঙি দিছিল। পাতৰ কালাৰকেইটা ইমান ভাল লাগে, সেইকাৰণে মই লৈ আহিছিলোঁ।
আইছোঁ যিহেতুকে কেইটামান জ্বালাও ছিঙি লওঁ আৰু মোৰ লগত এনেহেন হয়েই ডাঙৰ মানে জ্বালা ছিঙিব যাওঁতে সৰু জ্বালাও মোৰ মানে ৱেষ্ট হৈ যায় মই বস্তু ছিঙিব একেবাৰেই নাজানো একেটা ভাতৰ লগত খাম বুলি ছিঙি লৈছোঁ আৰু এইখিনি ফালেও আছে খুদ জ্বালা ঘৰত কিবা এটা বস্তু লাগিলে মানে চাইও ভাল লাগে ন খাৱাত কৰি এই গন্ধৰাজৰ পুলিটো যে দেখালোঁ সেইটো আপোনাৰ 3 বছৰ আজিৰ সময়খিনি 3 বছৰ হ'ল 2 বছৰ মাহাৰ ঘৰত যাই থৈ দিছিলোঁ মানে মায়ে ভাঙি কেনে বটলত যাই থৈ দিছিল শিপা অহাৰ পিছত মায়ে কৈ আছিল যে পুলিটো নি ৰুই দিয়ে কিন্তু মই সদায় যাওঁ সদায় বাহিৰলৈ যাওঁ পাই মাহাৰ ঘৰত কেলেই বাহিৰে যাওঁ নি তো যোৱা বছৰ আনিলোঁ পুলিটো যোৱা বছৰ আনিলোঁ ৰুই দিলাক যেতিয়া টাবত ৰুই দিছিল আৰু আজি 1 বছৰৰ মূৰত মানে যা কালিহে মই ফুলটো দেখা পাইছোঁ আৰু ইমান ধুনীয়া গোন্ধ হলি আছে কিয় গোন্ধ হৈছে চাওঁ যে গধুলিবিলাক চাওঁ ফুলটো ফুলি আছে মনটো বহুতে ভাল লাগছিল যিকোনো ফুল মানে ৰুলি 1 বছৰৰ পিছতহে ফল দিয়ে মানে গম পাইছোঁ আৰু মানে মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই গম পালোঁ এই আঞ্জাখন ৰেডি হৈয়ে গৈছে আজি কুকাৰতে ভাত বনাই দিছোঁ আৰু এয়া ভাত খাব লৈছোঁ মাছ একটুকুৰা লৈ লৈছোঁ আজি বিশেষ একো নাই ৰাতিৰে অলপ দালি আছিল এইখিনি আৰু চেঙেই টেঙাৰ আঞ্জা আমি বৰপেটাত চেঙেই টেঙা বুলি কওঁ আৰু ভাত খাই লওঁ বহুত টেষ্টি হৈছে আঞ্জাখন আৰু লগতে ঘৰৰে কেঁচা জ্বালা এইমাত্ৰ চেঙি আনিছিলোঁ যে চাওকচোন ফ্ৰেণ্ডছ কি হৈ গ'ল মোৰ চকুটো অকস্মাত কি হৈ গ'ল ভাত পানী খাই সৰুটোৰ লগত লুডু খেলি আছিলোঁ সেই সময়তে মানে চকুত কিবা হ'ল বা অলপ খোজতি হেন লাগিল খোজাই দিলোঁ খোজাই দিয়াৰ পিছতে চকুটো ফুলি উঠিল ৰঙা পৰি আৰু একেবাৰে মেলবা নৰা হেন হৈ গৈছে চকুটো ভিতৰত জ্বলা ফুটা হেন হৈ গৈছে কেমেৰাত মানে ভালকৈ দেখা নাপায় কিন্তু ৰিয়েলত একদম জ্বলা ফুটা হেন হৈ গৈছে এটা ভালেই আছে আৰু এটা এনেকৈ চাওকচোন ফুলি গৈছে তো আজিৰ ভিডিঅ'টো মই এইখিনিতে এণ্ড কৰোঁ আজিলৈ বাই বাই জয় আই অসম তুলাত মই বৰফ লগে লগে চকুত দি আছোঁ